সলা কতো শান্তি নাই সদালত গরম কারণ থাকবা নরি বাইরে আহিলো হে একে প্রতি ফালা রোদ মাথা তো বেহে হওয়া হইছি হেই ঘরটা যাবা লাগবো এটা উপায় নাই যাও এর ঘর কিতাব দেখুয়াই এই রাস্তার মাঝে কিতাব কোনে থৈ গেল তা খোঁজ জাঙ্গাল এখানে খোঁতে কোনে এৰি থৈ গেল ইমান মস্ত কিতাব খান ঘৰত লৈ যায় কিনে চাব লাগব কতো সুখ নাই সেইকাৰণে আমি ঘৰৰ পৰা ওলাই যাওঁ মাথাটো একদম বেয়া হোৱা হৈছে এখন কিতাপ কোনে পাঠ হৈ গৈছিলা বাটত ইমান ডাঙৰ কিতাপখন তো পাহৰিব লাগে নে কোনোবাই ৰচন চাওঁ কি আছে বিকাশতে মোক বস্তু মৃতত খেদাই দিলাহে এতিয়া বেং আছেনে শকালিহে আছে এতিয়া আকৌ বলটোও বিচাৰিব লাগিল আকৌ ৰ ইফালে আকৌ চি আনব ইফালে নাপালোৱে ইফালে দিয়ে পঢ়িব পাৰে বিচাৰোঁ ৰচোন ক'ত গেল বাৰু বলটো এতিয়া দেখোন বস্তু দেই বা কি হ'লে বৰ অদ্ভুত বস্তু দে মানে মাছ চাথা বেয়া কৰিম আৰে এতিয়া মই বিকাশক দেখালে কি ক'ম আৰু একবাৰ লাষ্ট বিচাৰোঁ কোন আছে গাছৰ পিছফালে কোন নাই দেখোন চাওঁ মই সোনকালে পলাওঁ পৰা সোনকালে পলোৱাই ভাল পৰা এই কি হ'লে ফল এই বল চল বাদ দি গ'লে যাওঁ মই পৰা বাদ দি সেইটো দেখোনে বল বা ইমান গুলি কিনে বস্তু তেতিয়াৰ পৰা বিচাৰি আছো বিচাৰিয়ে পোৱা নাই
ই বল্টু আনবা যায় আৰু ইমান পৰি আহিয়ে পোৱা নাই নহয় এইবিলাক চলিৰ লগত ভৰসায়ে কৰবা নোৱাৰা মানে কতবা আকৌ জংঘলৰ কথা এখান মস্ত জংঘল কতবা আছে প্ৰশ্ন অলপ বিচাৰি যাওঁ ইয়াক কতবা গেল এই বল্টু বিচাৰোঁতে বাৰু তাৰ ইমান পৰ লাগেনে এই জংঘলৰ কথা একো ক'বাও নহয় নহয় প্ৰশ্ন আগত দিগি অলপ বিচাৰি যাওঁ অ জিংকু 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 এই ক'ত গেল বাৰু ইফালে দেখি থাকিব পাৰে ৰচ ইফালে দেখি বিচাৰো ঐ জিংকু জিংকু এই হে জিংকু ক'ত গেল বাৰু বলটো বিচাৰি আহি গায়ব হৈ গেল কি অদ্ভুত কথা নাই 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 এইখন জংঘলত থকা মোৰ কাৰণে ইমান ঠিক নহ'ব এবাৰে যাওয়াই ভাল হ'ব আৰু এবাৰ বিচাৰোঁ এটা যি হৈছি হৈছি এবাৰে চাওঁ মই ক'ত বা কি আছে এইখান এবাৰে যাওয়াই ভাল হ'ব এইখান কি জংঘল বাপা ঐ এইখিনি দেখোন জিংকুৰ কাপোৰেই মানে এতিয়া নিশ্চয় কিবা আছেই জিংকু কিজানি কিবা কৰিলা ঐ এতিয়া দেখো আৰু বেলেগ মানুহৰ এইবিলাক কাপোৰ পৰি আছে এই মানে অকল এতিয়া জিংকুকে নহয় ইয়াতে যিটো বস্তু আছে সেইটোৱে কিজানি বেলেগ মানুহকো কিবা কৰিছে এবাৰে এবাৰে মই এটা থকাটো মোৰ কাৰণে ঠিক নহ'ব মই যাওঁ এবাৰে একবাৰে বিচাৰিম সিফালৰ দিগিৰো চোৱা নাই সিফালৰ দিগি চাই আহোঁ তাৰপিছত মই যাওঁ ভাই এবাৰে মোৰ মোৰ ইচ্ছা নাই মই যাওঁ সেইটো কি বস্তু এই কাবাক দেখোন খাই আছে এই মই যাওঁ ভাই এবাৰে মই পলাওঁ মই যাওঁ কি আছিলে এইটো ভাল পাইছিলো দেই নাকাত বিমো
Ibu setuju bahwa ikan kulit kini ya bos setuju mau tak ikan. Jorpere ancol itu ada tuh gelo itu.